নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ পুনৰ এবাৰ অসম চৰকাৰৰ নিজ নিযুক্তি প্ৰক্ৰিয়া অনলাইন এপ্লিকেশ্যন চলি আছে সেই সবিশেষে আপোনালোকক আজি কেইটামান ডিষ্ট্ৰিকৰ ওপৰত কথা ক'ম আৰু লগতে ইয়াৰ কাটসমূহৰ বিষয়ে অলপ আলোচনা কৰিম থুলমূলকৈ আৰু লগতে কোনখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰি আপোনালোকৰ ভাল ৰিজাল্ট লাভ কৰিব আৰু লগতে যিসকল প্ৰাৰ্থী আছে আমাৰ আছাম টেট উত্তীৰ্ণ হৈ থকা বৰ্তমান সেইসকলৰ বাবেও আপোনালোকে ভালকৈ চাব আৰু আপোনালোকে কেনেদৰে অনলাইন এপ্লিকেশ্যন কৰিলে এটা চাকৰি লাভ কৰিব তাৰ বিষয়ে আমি এটা যি সৌশেষ ভিডিঅ' আলোচনা লৈ আহিছোঁ আৰু ইয়াৰ লগে লগে আমাৰ যিহেতুকে অসম চৰকাৰৰ এটা শেহতীয়া নটিফিকেশ্যনে অলপ হতাশ ভুগিছে যিসকল এন আই এছৰ প্ৰাৰ্থীসকল আছে তেখেতসকলৰ বাবে এতিয়া কথাটো হ'ল এই এন আই এছৰ যিসকল প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলে আচলতে কি হ'ব ভৱিষ্যতলৈকে তেখেতসকলে ফ্ৰেছ ৰিক্ৰুইটমেণ্ট এক্সামত এপ্লাই কৰিব পাৰিবনে নে নোৱাৰে এই সবিশেষ ডিটেইলছসমূহ আচলতে মহামান্য আদালতৰ ওপৰতে নিৰ্ভৰ কৰিব যদিহে আৰু লগতে মহামান্য আদালতে এটা কথা প্ৰকাশ কৰিছে যে যদিহে এন চি টি এ কিবা এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে তেতিয়া এই কেণ্ডিডেটসকলৰ সকাহ লাভ কৰিব যিয়েই নহওক আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আচলতে কিমানমান কাট অফ যাব পাৰে কেইখনমান ডিষ্ট্ৰিক্ট চবকৈ গোটেই ডিষ্ট্ৰিক্টটো সম্ভৱ নহয় কেইখনমান ডিষ্ট্ৰিক্টৰ কথা আমি আলোচনা কৰিম ক'ত কিমান কাট অফ যোৱাৰ এটা সম্ভাৱনা আছে গতিকে আপোনালোকে চাব আৰু যিসকলে অনলাইন এপ্লিকেচন এতিয়ালৈকে কৰা নাই বা কিছুমানে কৰিলেই আৰু যিহেতুকে লাষ্ট ডে'ট ফেব্ৰুৱাৰীৰ দুই তাৰিখ গতিকে আপোনালোকে অনলাইন এপ্লিকেশ্যনখিনি কৰি ল'ব সোনকালে এতিয়া কথাটো হ'ল আমাৰ প্ৰথমতে চাব লাগিব ক'ত কিমান ভেকেঞ্চি মুকলি হৈছে প্ৰতিখন ডিষ্ট্ৰিক্টতে আমি কেইখনমান ডিষ্ট্ৰিক্ট আজি আলোচনা কৰিম আৰু প্ৰথম ডিষ্ট্ৰিক্টখন আমি লৈছোঁ বৰপেটা ডিষ্ট্ৰিক্ট আৰু এই ডিষ্ট্ৰিক্টখনত আমাৰ যিসকল আনৰিজাৰ্ভ কেটেগৰী সেই আনৰিজাৰ্ভ কেটেগৰীৰ পষ্ট আছে এঘাৰটা আৰু যিসকল অ' বি চি এম অ' বেচি আছে তাৰ বাবে পদ আছে ষোল্লটা এছ চিৰ বাবে আছে বাৰটা এছ টি পি এইচৰ বাবে আছে একৈছটা এছ টি হিলছৰ বাবে আছে এঘাৰটা আৰু পি ডাব্লিউ ডিৰ বাবে আছে বাৰটা আৰু টি ট্ৰাইব আছে এঘাৰটা ট'টেল আছে নাইণ্টি ফ'ৰ অৰ্থাৎ বৰপেটা ডিষ্ট্ৰিক্টখনত এতিয়া আমি চাব যাম যে আনৰিজাৰ্ভ আনৰিজাৰ্ভটো বহুত কম আছে ইয়াতে এঘাৰটা পচ আছে মাত্ৰ গতিকে ইয়াৰ আমি এটা যদি লওঁ তেতিয়াহ'লে আমাৰ আনৰিজাৰ্ভ কেটেগৰীৰ আমি ইতিমধ্যে পাই আহিছোঁ যে বহুতৰে বহুত নম্বৰ থাকে আনৰিজাৰ্ভ কেটেগৰীৰ কমেও আমাৰ ইয়াত যিহেতুকে প'ষ্ট কম আছে এঘাৰটামান প'ষ্ট আছে গতিকে ইয়াৰ যিটো আমাৰ কাট অফ সেই কাট অফটো আমাৰ প্ৰায় হাইষ্ট আমাৰ ছেভেণ্টি টুমান যাব আৰু ল'ৱেষ্টটো হ'ব আপোনালোকৰ কমেও ছিক্সটি ফাই ছিক্সটি ফাইভৰ পৰা ছিক্সটি এনেকৈ ছেভেনলৈকে থাকিব ইয়াৰে বৰপেটা ডিষ্ট্ৰিক্টত আৰু অ' বি চি কেণ্ডিডেট আছে ষোল্লটা ডি প'ষ্ট আছে আৰু এই ষোল্লটা পদৰ বাবে আপোনালোকৰ কাট অফটো যোৱাৰ সম্ভাৱনা আছে বিশেষকৈ অ' বি চি কেণ্ডিডেটৰ মেক্সিমাম ছিক্সটি ছিক্সটি ওৱান ইমান মান আছে তথাপিও ইয়াৰ ল'য়েষ্ট কাট অফটো আমাৰ ফিফটি নাইনলৈকে যোৱাৰ এটা চান্স দেখা পোৱা গৈছে এছ চিত আছে বাৰটা প'ষ্ট আৰু এছ চি কেণ্ডিডেটসকলৰ বাবে ইয়াৰো কাট অফ যাব কম পষ্ট আছে যিহেতুকে ফিফটি ফ'ৰৰ পৰা ফিফটি চেভেনলৈকে থাকিব পাৰে এছ টি পি এইডচ যিটো আমাৰ এছ টি পি আছে তাৰে প'ষ্ট আছে একৈছটা আৰু ইয়াৰ বাবেও প'ষ্ট মিনিমাম কাট অফ ফিফটি এইট বা ফিফটি নাইন থাকিব আৰু এইচ টি হিলছৰ বাবে আপোনাৰ কাট অফ ফিফটি ফ'ৰ বা ফিফটি ফাইভৰ ভিতৰত থাকিব পি ডাব্লিউ ডি বাৰটা আছে ইয়াৰ মিনিমাম ফিফটিৰ পৰা ফিফটি ফ'ৰলৈকে থাকিব পাৰে এইটো এটা আমাক আনুমানিক কাট অফ ইয়াতকৈ আপোনালোকৰ কমো হ'ব পাৰে অলপমান বা বেছিও হ'ব পাৰে অলপমান গতিকে এইটো আমাৰ এটা সাম্ভাৱ্য অনুসৰি লোৱা হৈ গৈছে গতিকে আপোনালোকেও চাব ডিষ্ট্ৰিক্টখন চিলেক্ট কৰোঁতে আচলতে ক'ত কিমান কাটক যাব পাৰে বা ভালকৈ ডিষ্ট্ৰিক্টখন চাব ক'ত কিমান প'ষ্ট আছে আনৰিজাৰ্ভ অ' বি চিজনে কেটেগৰী ৱাইজ চাব যিখনত আপোনালোকে এটা আমাৰ এটা এটা আনুমানিক ধাৰণা কোৱা গৈছে ইয়াতে পশ্চমৰ ওপৰত আৰু বঙাইগাঁও ডিষ্ট্ৰিক্ট এছ টি পি এছে বাৰটা আৰু ইয়াৰ বাবে কাটক আপোনালোকৰ মিনিমাম ফিফটি ফাইভৰ পৰা ফিফটি ছেভেনলৈকে এটা আনুমানিক ধৰা হৈছে আৰু এছ টি হিলছৰ বাবে মিনিমাম ফিফ্টি ফ'ৰৰ পৰা ফিফটি ছিক্সলৈকে ধৰা হৈছে পি ডাব্লিউৰ দি এঘাৰটা পি ডাব্লিউ এৰ কেন্দ্ৰত বেছি নাথাকে তথাপিও মিনিমাম ফিফটিৰ পৰা ফিফটি টু ইমানলৈকে থাকিব এটা চাঞ্চ হোৱা গৈছে বাকী দৰং ডিষ্ট্ৰিক্টৰ আছে আন ৰিজাৰ্ভ থাৰ্টি ওৱান পঞ্চ আছে দৰঙত আৰু এই দৰং দৰং জিলাত আপোনালোকৰ মিনিমাম কাট অফ ছিক্সটিৰ পৰা ছিক্সটি চেভেন এইট ইমানলৈকে এটা কাট অফ যোৱাৰ এটা সম্ভাৱনা দেখা গৈছে আন ৰিজাৰ্ভ কেটেগৰীৰ ওপৰত আৰু অ' বি চি আছে চৌবিছটা মিনিমাম ফিফটি এইট বা ফিফটি নাইন ইমানলৈকে আমি সম্ভাৱনা এটা লোৱা গৈছে আৰু এছ চিৰ বাবে আছে ছিক্সটিন পষ্ট এছ টিৰ বাবেও ফিফটি ফাইভৰ পৰা ফিফটি ছিক্স ছেভেন ইমানলৈকে আমাৰ এটা কাট অফ ধৰা গৈছে আৰু তাৰপিছত আছে আমাৰ এছ টি হিলছ এছ টি হিলছৰ বাবে মিনিমাম আমাৰ ফিফটি ফ'ৰৰ পৰা ফিফটি ফাইভ ধৰা গৈছে তাৰপিছত আছে আমাৰ পি ডাব্লিউ ডি পি ডাব্লিউ ডি বেছি কেণ্ডিডেট নাথাকে মিনিমাম ফিফটিৰ পৰা ফিফটি থ্ৰী মানৰ ভিতৰত থাকি যায় তাৰপিছত আছে আমাৰ ধুবুৰী ধুবুৰীত আপোনালোকৰ আনৰিজাৰ্ভ ছেভেণ্টি ছিক্স আছে মিনিমাম ইয়াতে আপোনালোকৰ আনৰিজাৰ্ভ ছিক্সটি ছিক্সৰ পৰা ছিক্সটি চেভেন ধৰি লওক আৰু অ' বি চি এশ বাৰ আছে মিনিমাম ফিফ্টি চেভেনৰ পৰা ফিফটি নাইন ইমানলৈকে থাকি যাব চাৰ্জ আছে এছ চিৰ বাবে আছে আঠাইছটা বছ মিনিমাম ফিফটি ফাইভৰ পৰা ফিফটি চেভেন তাৰপিছত এচ টি পি চেভেণ্টি এইট আছে কিন্তু ইয়াত কাট অফটো অলপ কম যাব এছ টি পিত মিনিমাম আপোনালোকৰ ফিফটি টুৰ পৰা ফিফটি আমাৰ ছিক্স মানলৈকে ধৰিব পাৰিম আৰু ফিফটি টুৰ পৰা তাৰপিছত এছ টি হিলছ ও ওঠৰটা পজিছে মিনিমাম ফিফটি ফাইভৰ পৰা ফিফটি চেভেন ধৰি লওক আৰু পি ডাব্লিউ ডি টুৱেলভ আছে বেছি কাট অপ নাথাকে পি ডাব্লিউ ডি ৰেঞ্চটো সিমানেই থাকে ফিফটি টু ফিফটি থ্ৰী সিমানলৈকে তাৰপিছত আছে আমাৰ ডিব্ৰুগড় জিলাৰ আনৰিজাৰ্ভ ওৱান ওৱান চেভেন আছে যথেষ্ট আছে ইয়াত কাট অপ কিন্তু অলপ কম যাব আনৰিজাৰ্ভৰ প্ৰায় ছিক্সটি নাইন বা ছিক্সটি আপোনালোকৰ ছিক্স মিনিমাম আপোনালোকৰ ইয়াতে ছিক্সটি ওৱানৰ পৰা ছিক্সটি চেভেন ধৰি ল'ব পাৰে আৰু ডিব্ৰুগড় অ' বি চি থাৰ্টি ওৱান আছে মিনিমাম ফিফটি চেভেনৰ পৰা ফিফটি নাইন তাৰপিছত এছ চিৰ বাবে আছে বাৰটা পষ্ট ইয়াতো আপোনালোকে মিনিমাম ধৰি ল'ব পাৰে ফিফটি থ্ৰীৰ পৰা ফিফটি আপোনালোকৰ ছিক্স চেভেনলৈকে ধৰিব পাৰে তাৰপিছত আছে আপোনালোকৰ এছ টি হিলছ সত্ৰটা বজ আছে এছ টি হিলছৰ বাবেও আপোনালোকে ইয়াতে ধৰিব পাৰে মিনিমাম ফিফটি ফাইভ বা ফিফটি ছিক্স ছেভেন ইমানলৈকে ধৰিব পাৰে আমাৰ এইটো ডিষ্ট্ৰিক্ট আছিল ডিব্ৰুগড় গোৱালপাৰা আন ৰিজাৰ্ভ ছিক্সটি টু আছে মিনিমাম আপোনালোকে ধৰিব পাৰে ছিক্সটি চেভেনৰ পৰা আপোনালোকৰ ছিক্সটি ফাইভ ইমানলৈকে আহিব পাৰে এটা চাঞ্চ দেখা গৈছে আৰু তাৰপিছত আপোনালোকৰ অ' বি চি ফিফটি এইট নাইন ইমানলৈকে থাকিব পাৰে তাৰপিছত আপোনালোকৰ এছ চিৰ বাবে বাৰটা এছ চিৰ বাবে সিমানেই থাকিব ফিফটি ফাইভৰ পৰা ফিফটি চেভেন মানলৈকে তাৰপিছত এছ টি হিলছৰ বাবে এঘাৰটা প'জ আছে মিনিমাম ছেম কাট অফে যাব এইখিনি ইয়াত আপোনালোকৰ ছেম প'জ আছে অলপ মানে এক পইণ্ট দুপইণ্ট কিবা তেনেকুৱা ডিফাৰেঞ্চ হ'ব পাৰে আৰু তাৰপিছত নগাঁৱৰ কথাটো কৈছোঁ আমাৰ নগাঁৱত আপোনালোকৰ প'জ আছে ওৱান টুৱেণ্টি ছিক্স আনৰিজাৰ্ভ ইয়াত কিন্তু কমিব কাট অফ ফিফটি নাইন বা ফিফটি নাইন মানৰ পৰা ছিক্সটি থ্ৰী মানলৈকে আনৰিজাৰ্ভটো যাব পাৰে ত' আজিলৈ ভিডিঅ'টো ইমানেই আছিল যিখিনি অলপ আমি আনুমানিক কাট অফ ধৰা হৈছে বাকীখিনি আমি কাইলৈ লৈ আহিম ধন্যবাদ